নমস্কার জুনুয়ানীনাথ অন্য এটা ভিডিওলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু এতিয়া আহিছোঁ আমি পথাৰত, মানে মোৰ লগটো ঘৰত কালি আহিছিলোঁ আৰু ইহঁতৰ যিহেতু পায়েক দিছে আৰু গতিকে তাৰ কাৰণে আহিছোঁ আমি ভাত চাত খাই। আৰু এইফালে ট্ৰেক্টৰ মাৰি আছে আৰু মোৰ লগটো এইফালে গৈছে, মোৰ লগটো সিফালে গৈছে আৰু আপোনালোকক দেখাই দি আছোঁ ৰ'ব বেক কেমেৰা কৰি। আৰু আমি কঠীয়াও তুলিম আৰু আপোনালোকক গোটেইখিনি আজি দেখাম। তো ভিডিঅ'টো শেষলৈকে চাই যাব আৰু কেনে পায় সকলো কৰি জনাবলৈ নাপাৰিব, গতিকে দেখাই দি আছোঁ ৰ'ব বেক কেমেৰা কৰি। আৰু এইফালে দেখা পাইছে ইয়াত ট্ৰেক্টৰ মাৰি আছে, সেইখিনি হ'ল আমাৰ দেউতাহঁতৰ মাটি। আৰু এইফালে এইটো দেউতা, এইটো দেউতা পূৰা মাছ ধৰি আছে আৰু ট্ৰেক্টৰ মাৰোঁতে পূৰা মাছ ওলাইছে। আৰু এইফালে মোৰ লগটো গৈছে আৰু এইফালে আমি বাৰু সেইখিনি আমি ৰুব লাগিব অলপমান পিছত, যিহেতু ট্ৰেক্টৰ মাৰি আছে। ট্ৰেক্টৰ মাৰা হোৱাৰ পিছত আমি ৰুম আৰু কঠীয়া তুলিব লাগে নালাগে বাৰু আপোনালোকক দেখাম। গতিকে আমি বাৰু আমি গাড়ী লৈ আহিছিলোঁ, কাৰণ গাড়ী এতিয়া ৰ'দত আছে, মানে গাড়ীখন পতাব আমি এইখিনি থৈ আহোঁ, নহ'লে মানে গাড়ীখন মানে হেৰি যাবতো গৰম উঠি যাব, সেইকাৰণে পতাব গাড়ীখন থৈ আহোঁ। আৰু এইফালে ইমান মানুহ পথাৰত মানে ভূৰি আছে, এইবিলাক দেখা পাইছেনে, এইগিলা মানুহ পথাৰত পূৰা ভূৰি আছে। আৰু এইফালে ইমান ৰ'দ দিছে আৰু এইফালে পূৰা ট্ৰেক্টৰ চেক্টৰ মাৰি আছে। আৰু খেতি মানে এইকেইটা দিনতো কৰিব লাগে যিহেতু, আৰু যিসোপা ৰ'দ দিছে নহয় মানে সঁচাই বহুত গৰম। আৰু আমি কেনেকৈ ৰুওঁ তাকে ভাবিছোঁ, আৰু আমি যিহেতু ৰুবই লাগিব, আজি শেষ কৰিব লাগিব এইখিনি, আৰু কালি বেলেগত দিব যিহেতু দেউতা বোলে কঠীয়া পাৰিব যাব, কঠীয়া তুলিব যাব। আৰু গতিকে আমি ৰুব লাগিব, কিজানি মাও অলপমান পিছত আহিব। আৰু তো সেই আৰু আপোনালোক দেখাম বাৰু যদি ৰুওঁ সেই আৰু, গতিকে চাই দেখিব ভিডিঅ'টো। স্কুটিখন বোলে দেউতা লৈয়ে যাব, সেইকাৰণে মানে এতে থৈ দিওঁ অলপ সময়। আৰু সেইফালে চাওঁ এইগিলাতো পূৰা ৰুই আছে, ইটো চাইডেও পূৰা এইগিলাক চব পথাৰে পথাৰ। আৰু এইফালে পূৰা মানে ৰুই আছে এইগিলাক, এয়া চাওঁ অলপমান দেখাই দিছোঁ। আৰু এতিয়া মই যাওঁ ৰ'ব মাছ ধৰিবৰ কাৰণে, মানে তাই অকলে অকলে ধৰি আছে, তো এইটো মই যাই লওঁ। ককা এইগিলা ইছ ৰাম ৰাম, এয়া চাওঁ মাছ মানে সেয়া মাছ পালোঁ আৰু পটাপত দি থৈ আহোঁ। আৰু এইগিলা ইমান বোকা হৈছে মাছকেইটা পটাপত দি থৈ আহোঁ এইকেইটা। আৰু এতিয়া আমি আকৌ ঘৰত যাওঁ, মানে স্কুটি ইমান ৰ'দত আছে নহয়, দেউতা যোৱাৰ কথা আছিল কিন্তু দেউতা নগ'লে আমিয়ে যাওঁ। মাছকেইটাও আছে যিহেতু মাছকেইটা পটাপত দি থৈ আহোঁ। আৰু এইফালে স্কুটিখন লাৰি চাবে মানে ভয় লগা হৈছে, এনেকুৱা গৰম। এইবিলাক চাওঁ আমি মানে ঘৰত গৈছিলোঁ, ঘৰৰ পৰা আহিলোঁ আকৌ চাহ তাত মানে কথা নামোঁ তাৰ এইবিলাক চাহ খাবলৈ ইচ্ছা কৰিছে, সেইকাৰণে আমি চাহ তাহ খাই আকৌ আহিলোঁ। আহি কিনে এতিয়া আমি পথাৰত নামি পূৰা ট্ৰেক্টৰ মাৰি আছে, এয়া বেলেগৰ মাৰি আছে দাদাটো নেকি, নাই মানুহটো হে মানুহটো মাৰি আছে ট্ৰেক্টৰ দাদাটো। এতিয়া আমি মানে এইখিনি ৰুম আৰু এই গাড়ীখন আমি তাতে থৈ আহিছোঁ, যিহেতু মানে এইখিনি একো গছ চছ নাই থবালে আৰু ইমান ৰ'দ পৰি থাকে, গাড়ী গৰম উঠি গৈছে সেইকাৰণে। আৰু সেইকাৰণে এতিয়া আমি দেউতা আকৌ কঠীয়া পাব গৈছে, মানে কঠীয়া তুলিব গৈছে, কঠীয়া তুলিব গৈছে মানে কঠীয়াখিনি তোলা হৈছে ল'লে হ'ব পাৰে। আমাৰ এটা আৰু কিবা জহা, এতিয়া মানে কঠীয়া আছে জহা কঠীয়া সেইখিনি আমাৰ ৰুব দিছে, গতিকে সেইখিনি আমি ৰুম গৈ মা অলপমান দেৰিকৈ আৰু ভাত চাত বনাই, গতিকে এইফালে দেখা পাইছে এইফালে পূৰা ৰুই আছে, গতিকে আমি মানে যাওঁ আৰু ৰুবৰ কাৰণে। গতিকে চাওঁ আমি মানে পূৰা মানে এইগিলা মূৰত পানী লৈছোঁ আৰু এইফালে এইফালে এই নাকটো লাগিলে আৰু এইগিলা চাহ পানী খাব ধৰিছে, চাহটো কোনটো পেটত বা খাই আহিছিল। আৰু এইফালে নামটো বাকী আছে, নামোতে কিবা কৰোঁতে বা এইবাৰ আৰু কি খাইছে আপোনাৰ, এতিয়া দেউতা আহি পালে কিজানি আমাৰ গালিহে বাবু এসপ্তাহ, এতিয়া আমি মানে পানী চানি খাই যাওঁ, মোৰো আমাৰ খাই যাওঁ, এইফালে আকৌ মোৰো বিয়া লাগে নহয়। এই আৰু এইফালে বগলী যাওকচোন পূৰা মানে বগলী, এইয়া পূৰা মাছ ওলাইছে যে সেইকাৰণে আমি এতিয়া নামি নামি আহি আছোঁ আৰু পূৰা খোজকাঢ়ি। আকৌ কি ৰ'দ বাপ, আমি নামছোঁ কাৰণে দিছোঁ, তেতিয়া আমি নামাৰ পিছতে ৰ'দ কুৰিয়াই দিছে, এতিয়া আমি নামাৰ পিছতে ৰ'দ কুৰিয়াই দিছে। আৰু সেইফালে কবা নৰোৱা, আজি ৰোৱাৰ সলনি কি কৰে হিচাপ নাই। সেই আৰু আমি ফটাফট ৰুংগো, এইখিনি হ'ল যা কঠীয়া, এতিয়া আমি এইখিনি ৰ'ব লাগিব। আৰু কি বোকা চা পানীয়ে নাই, সেনেকে এই কি বোকা দেখোন, এই পানী নদীৰ বৰ বেয়া কথা হ'ব, হা ভৰিতে লাগি আহিছে বোকা। আৰু কঠীয়াও চাওক কি ওখ ওখ দেই, সিহঁতো কি ৰুম আজি ভাবিব নোৱাৰি, আৰু ভগৱানেহে জানে আমাৰ কি ৰুম আজি, বতৰত দেখা পায়ে ভয় লাগিছে আজি কচিতা। এয়া খোল খোল জলদি খোল, ভাংটো ভাঙি ভাঙি দিছোঁ দুডালমান। আৰু এইফালে আমি ৰুৰে আমি বেছি আৰু ভিডিঅ' চিডিঅ' কৰি নাথাকোঁ, নহ'লে একে দেউতাই এসোপামান গালি পাব আহি, তহঁতে সেইখিনিতে আহি ৰোৱা নাই বুলি, যে আমি পটাপট ৰুলোঁ। আৰু ৰুই ৰোৱাটো ইমান দেখা নাথাকো কাৰণ আগতে আগৰ ভিডিঅ'ত দেখাইছিলে যিহেতু, সেইকাৰণে ৰোৱা কিমান হৈ পেলাই আপোনালোক দেখাম, সকলোকে চাই যাব। ইফালে আছে আমাৰ ৰোৱা মানে আধাখিনি হ'ল, আৰু এনেকুৱা ৰ'দ দিছে, এনেকুৱা ৰ'দ দিছে, আমি তাৰমানে বহিব লগা হৈছোঁ, মুচু একে টিংটিঙাই নিছে ৰাইকে পানী চানি খালোঁ। আৰু ইফালে দেউতাই আকৌ কঠীয়া লৈছে ইয়াত, আৰু জহাৰ ফালে পাঁচ আশা আছিল, আমি তিনি আশা ৰুলোঁ আৰু এক আশা আধা খুলি পেলাই থৈ আহিলোঁ, ইমান ৰুব ইচ্ছা নগ'ল আৰু। আৰু এতিয়া আমি বহি আছোঁ, ভৰিহঁতৰ অৱস্থা চাওক। আৰু ইফালে এইটো আৰু ওপৰ দিছে মোতকৈও, এইবোৰ
সদায় ৰোৱা মানুহ ইহঁতে ডেইলি খেতি কৰি থকা মানুহ ইহঁতে বেছি ভাগৰ দেৰিকা ৰুম বাৰু অকমান সময় ৰ আধা ঘণ্টামান সময় এটা ৰ আৰু কিমান ৰলো বাৰু আপোনালোকক মই তাতে যাই কিনে দেখাম আৰু ইফালে বোকা বোকার হাত পাত যেহেতু এটা আই আছে সেইকাৰণে মানে দেখাই নাথাকিলো আর এনেকুৱা রোদ দিছে রব সময় নাই সেইকাৰণে মানে আহি ইয়াতে পয়সাটো নিনিলে একেলগে মনত পড়ছে আমার দুইটাৰে সেই আৰু যাই কিনে আপোনাক দেখাম রো অলপ পিছত ফেলে আমার এটা ঘৰৰ পৰা ফোন মাতছি ভাত খাব মাতছি গতিকে ভাতকেইটা খাই আমি আর তারপর আহি আমি এইখানে রোম মাও আহব যেহেতু আর তারপর আমি যাই লো আর ভাতকেইটা খাই আহ ভাতকেইটা খাই আহিলে অলপমান বাৰু ৰ'দটো কমে নেকি তিনিটা বজাত ৰ'দটো কমব ন কম চম ভাতকেইটা খাই আহোঁতে আধা ঘণ্টা এতিয়া 2:30 বাজিল ভাতকেইটা খাই আহোঁ এইফালে দেউতা আকৌ কঠীয়া পাব গেছি মানে কঠীয়া তুলিব গেছি সদায় মই কঠীয়া পাই কঠীয়া পাই আঁতৰাই থাকে এই কঠীয়া তোলাটো আহি নপৰে আৰু এতিয়া আমি কৰা চৰাংকে দেউতাই পেলাই থৈ গেছি এতিয়া কোনো লৈ যাওঁ জো জো উঠ এইফালে আমি ভাত পানী খালোঁ আহি কিনে আৰু এতিয়া পেলা কি ৰিনো চা যদি এইফালে আমাৰ ধুনু এইটো আমি এতিয়া মানে আকৌ ভাত চাত খালোঁ যিহেতু ভাত চাত খাই সোনকালে যাওঁ আৰু মা আৰু খুৰীমাৰ পিছত যাই থাকিব তো আমি এতিয়া মাইনে আমি আকৌ স্কুটিত যাওঁ তাই মানে চোতাল ঘৰ হাৰি আছে চব কামখিনি কৰি থৈ যাওঁ নহ'লে আৰু তাই পাহোঁতে দেৰি হ'ব নে 6:30 বাজিব সেইকাৰণে আৰু এতিয়া আমি যাওঁ আৰু তাৰপৰা এইফালে আমি আহি পালোঁ এতিয়া আকৌ মানে পথাৰত আৰু এইফালে তাই আহি আছে আহি পেলাই আমি পূৰা গামোচা চামোচা মাৰি লৈছোঁ আৰু কিমান বাৰু ৰ'লোঁ আপোনালোক দেখাম বাৰু যাই লওঁ ফাৰ্ষ্ট আমি এইখিনি হ'ল আমাৰ ৰোৱাখিনি এয়া এইখিনি আধা হৈছে আৰু আৰু এইফালে আধাখিনি আছে আৰু এতিয়া আমি ৰুম এইখিনি পূৰা এইখিনি আৰু পানী নাছিল তেতিয়া ইমান বোকা হৈ আছিল এতিয়া দেউতাই তেতিয়া আহি পেলাই এইখিনি পানী মাৰি দিলে এতিয়া এইখিনি পানী হৈছে আৰু এইফালে এইখিনি আমি ৰুইছোঁ পূৰা আৰু এইফালে চা এই আমাৰ ৰোৱা হৈ গ'ল আৰু এতিয়া যিহেতু গধূলি হ'ল সেইকাৰণে আমি এতিয়া যাব ওলাইছোঁ আৰু এইফালে আপোনালোকক অলপমান দেখাই দিছোঁ আৰু আমাৰ আমি ৰোৱাখিনি অলপমান ৰ'ল আৰু মাজৰ টোপলটো হ'ল আৰু এইটো টোপলৰ আধাখিনি হ'ল বাকীখিনি কালি আমি পুৱাই ৰুম আপোনালোক দেখাই দিছোঁ অলপমান আৰু এয়া চা অলপমান মানে চাৰিওফালে দেখাই দিছোঁ আৰু এইফালেও পূৰা ৰুইছে আৰু এইফালে আমি ৰুইছোঁ আৰু এইফালে মা আৰু খুৰীমা চাও পূৰা মানে কাপোৰ চাপোৰ সলাই আছে আৰু এতিয়া আমি পটাপট ঘৰত যাওঁ এইফালে আমি মানে ৰোৱা চোৱা কৰি মানে কেতিয়াবা আহি পালোঁ ঘৰ আৰু আহি কিনে গা পা ধুলোঁ আৰু গা পা ধুই কিনে চাহ তাহ খালোঁ এতিয়া আৰু বহিছোঁ আহি এতিয়া 7:30 বাজিল আৰু ভিডিঅ'টো মানে কেতিয়াবা কৰিব পাৰিলোঁ কিন্তু মানে চাহ তাহ খাই ইমান মানে লাগছে সেইকাৰণে মানে এতিয়া মানে চাহটো খাই আহি বহিছোঁ আহি গতিকে ভিডিঅ'টো এইখিনি এতিয়া এণ্ড কৰিবলৈ ভাবিছোঁ আৰু আমি মানে শেষলৈকে ৰুই থাকোঁতে আজি এনেকুৱা ভাগ্য ভাল মানে কেমেৰামেন আহিছিল দুজন তিনিজন আহিছিল তাৰপিছত আহিছিল হেৰি মংগলৰ পৰা আহিছিল আমাক লগ পালে তাতে আৰু আমি অলপমান গধূলিলৈ ৰুই আছিলোঁ যিহেতু 6:30 বাজিছিল তেতিয়ালৈ ৰুই আছিলোঁ আৰু এইফালে আমাক ফটো উঠাইছে আৰু আপোনালোকৰ ফটোকেইটা বাৰু মোক মানে গধূলি মেছেজ কৰিব দিছিলে মই কৈছিলোঁ ফটোকেইটা এতিয়ালৈ দিয়া নাই আৰু যদি দিয়ে আপোনাৰ ইনষ্টাগ্ৰাম আৰু ফেচবুক পেজত পাই যাব তো তাতে দেখা হ'ব কি ফটো উঠাইছিল মই নাজানো বাৰু কি ফটো বা উঠাইছিল তো আমি ৰুই থকাই ফটো উঠাইছিল কিবা মই মোক নাম্বাৰটো দিছে আৰু অলপমান পিছত হয়তো দিবও পাৰে তো দিলে বাৰু এইটো ভিডিঅ' নেদেখাওঁ আৰু হেৰি দেখাম আমি ডাইৰেক্ট মানে ফেচবুক পেজ বা ইনষ্টাগ্ৰামত এনেকৈ দেখাই দিম আপোনালোকে পাব তো সেই আৰু আজিৰ কাৰণে ভিডিঅ'টো আৰু কালি আৰু অলপমান বাকী আছে আপোনালোকে দেখাই দিছে মানে আধাৰ ৰুলোঁ আৰু যোৱাখিনি আমি আধাৰ ৰুলোঁ মানে কঠীয়া নাছিল সেইকাৰণে এতিয়া মানে অলপ ৰৈছে আৰু তাৰপিছত বাকীখিনি আহিছোঁ মানে কিখিনি ৰুলোঁ আৰু তাৰ আৰু আধাৰ ৰুল আৰু আধাৰ ৰোৱাৰ কাৰণে মানে এইফালে দেৰিও হ'ল আৰু আজি যিহেতু দিনত বহুত ৰ'দ দিছিল সেইকাৰণে মানে দিনত ইমান ৰ'ব নহ'ল সেইকাৰণে আৰু যিখিনি ৰুইছোঁ সেইখিনি আৰু ৰুইছোঁ আৰু পাৰাখিনি আৰু কালি পুৱাই যাম 5:30 আমি ৰ'ব যাম কালি পুৱা গতিকে ইমান দেখাই নাথাকোঁ কালি তো আজি ভিডিঅ'টো আৰু অলপমান দেখাই দিলোঁ তো আজি ভিডিঅ'টো চাই কেনে পেলাই কমেণ্ট কৰিব যদি ভাল পাইছে কৰিব লাইক যদি মোৰ চেনেলত নতুনকৈ আছে কৰিব ছাবস্ক্ৰাইব সেয়া আজি ভিডিঅ'টো ইমানতে কৰোঁ আৰু মোৰ ভিডিঅ'টো সকলোকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ জনাইছোঁ আৰু এইফালে আমাৰ ধুনু আমাৰ পূৰা মানে পৰি আছে আৰু ইয়াক যিহেতু ঘৰত গৈছোঁ পূৰা সমুখীন আহি আছে আৰু ই পূৰা হাই দিছে আৰু ইয়াৰ কিবা কিবা লিখা কাম দিছে আৰু ই মোক মানে শিকাই দিব দিছে গতিকে ইয়াক মই শিকাই দিওঁ অলপমান যে ভিডিঅ'টো আৰু আজিৰ কাৰণে এইখিনি আছিল নেক্সট ভিডিঅ' লগ পোৱাৰ কাৰণে আজিৰ কাৰণে বাই বাই।